Hi, my loves. My Gitanjali Sharma. Punor eta informative video lo apnalukor majole ahisu. Ajir video tut kotha patim. Korear lokokolor sal je glassor nichena ujoli thake. Iman glowing, iman ujjol sal tekhetokole keneke pai. Apnaluke nichoy bhabe je Korear lokokolor sal khon iman ujjol keneke. Bharotot bohut bosor pora K beauty trend choli ahise. K beauty এই শব্দটো ইমানেই বেছি প্ৰচলিত হৈছে সকলোকে লাগে কোৰিয়ান স্কিন আহক আজি সেই বিষয়ে কথা পাতিম কেনেদৰে আপোনালোকে কোৰিয়ান স্কিন পাব পাৰে কোৰিয়াৰ লোকসকলে স্কিন কেয়াৰক বহুত বেছি সিৰিয়াসলি লয় তেখেতসকলে ছালৰ যতন লবলৈ কেতিয়াও অবহেলা নকৰে আৰু ইয়াৰ প্ৰমাণ আমি তেওঁলোকৰ ছালৰ পৰা পাওঁ নহয় জানো ইমান উজ্জ্বল ছাল আৰু সকলোৰে জন্মগত নহয় সেই যে উজ্জ্বল ছাল হেয়া তেখেতসকলৰ জেনেটিক নহয় ইমান ধুনীয়া গ্লোয়িং স্কিন কিহৰ ৰিজাল্ট জানে হেয়া হ'ল এক্সটেনচিভ স্কিন কেয়াৰ ৰুটিন মানে বহুত বিখত আৰু সৰ্বাংগীনভাৱে তেখেতসকলে ছালৰ যতন লয় মানে তেখেতসকলৰ স্কিন কেয়াৰৰ যিবোৰ প্ৰডাক্ট সেই প্ৰডাক্টসমূহত প্ৰাকৃতিক বস্তু বেছিকৈ ব্যৱহাৰ কৰা হয় ইয়াৰ লগতে খুব হাইড্ৰেটিং মানে স্কিনখনক যাতে মইশ্চাৰ প্ৰভাইড কৰে তেনেকুৱা বস্তু তেখেতসকলে ব্যৱহাৰ কৰে এতিয়া কথা পাতিম আঠটা টিপছৰ বিষয়ে এই টিপছকেইটাৰে আপোনালোকে ভাৰতত থাকি কোৰিয়ান স্কিন পাব একদমেই ধেমালি কৰা নাই মই এয়া সম্ভৱ হয় সময় লাগিব কষ্ট কৰিব লাগিব আৰু আপুনিও হ'ব পাৰিব খুব সুন্দৰ ছালৰ অধিকাৰী এই ভিডিঅ'টোৰ পুৰুষ আৰু মহিলা সকলোৰে কাৰণে টিপ নম্বৰ 1 ডাবল ক্লিনজ কোৰিয়ান বিউটিত ডাবল ক্লিনজ এটা খুবেই গুৰুত্বপূৰ্ণ ষ্টেপ মানে তেওঁলোকে মুখৰ ধূলি মাকতি মেকআপ ছানস্ক্ৰীন লোচন এইবোৰ গুচাবলৈ দুটা বেলেগ বেলেগ ধৰণৰ ক্লিনজাৰ ইউজ কৰে তেওঁলোকে প্ৰথমতে যিটো ক্লিনজাৰ ইউজ কৰে সেইটো হ'ব এটা অইল বেছড ক্লিনজাৰ সেই ক্লিনজাৰটোৱে মুখৰ মেকআপ আৰু ছানস্ক্ৰীন লোচনক ডিজল্ভ কৰিব ইয়াৰ পিছত তেওঁলোকে ব্যৱহাৰ কৰে ৱাটাৰ বেছড ক্লিনজাৰ অইল বেছড ক্লিনজাৰ ইউজ কৰাৰ পিছত যদি ছালখনত মেকআপ নাইবা ছানস্ক্ৰীন লোচন নাইবা ধূলি মাকতি ৰৈ গৈছে তেতিয়াহ'লে ৱাটাৰ বেছড ক্লিনজাৰেহে চাফা কৰে ইয়াৰ পিছৰ টিপটো হ'ল এক্সফলিয়েট কৰাটো স্কিন কেয়াৰৰ এটা খুবেই গুৰুত্বপূৰ্ণ ষ্টেপ এক্সফলিয়েট কৰিলে ডেড স্কিন চেলছবোৰ ৰিমুভ হ'ব নাইকিয়া হৈ যাব আপুনি পাব এখন খুব উজ্জ্বল আৰু মিহি ছাল এইখিনিতে এটা ধ্যান দিবলগীয়া কথা এক্সফলিয়েট আমি খুব জেণ্টলি কৰিব লাগে মানে খুব আৰামকৈ আৰু সঘনাই কৰিব নালাগে অভাৰ এক্সফলিয়েট কৰিলে আমাৰ স্কিনখন ডেমেজ হ'ব বহুত বেছি এক্সফলিয়েট কৰা মানে ছাল ধ্বংস সেইকাৰণে সপ্তাহত এবাৰ নাইবা দুবাৰ এক্সফলিয়েট কৰিব থাৰ্ড টিপটো হ'ল হাইড্ৰেটিং প্ৰডাক্ট ইউজ কৰিব কোৰিয়ান বিউটি মানে হ'ল হাইড্ৰেশ্যন সেইকাৰণে যিবোৰ প্ৰডাক্ট আপোনালোকে ছালখনৰ কাৰণে ব্যৱহাৰ কৰে ধ্যান দিব যাতে সেই প্ৰডাক্টবোৰে আপোনাৰ ছালখনক জীপাল কৰি ৰাখে আৰু প্লাম্প কৰি ৰাখে মানে যাতে মইশ্চাৰ প্ৰভাইড কৰে চ' এনেকুৱা প্ৰডাক্ট ব্যৱহাৰ কৰিব যিবোৰ প্ৰডাক্টত থাকে হিয়ালুৰনিক এচিড গ্লিচেৰিন নাইবা এল'ভেৰা ফোৰ্থ টিপটো হ'ল সদায় ছানস্ক্ৰীন লোচন লগাব লাগিব স্কিন কেয়াৰ ৰুটিন বুলি ক'লে ছানস্ক্ৰীন লোচন এটা খুবেই ইম্পৰ্টেণ্ট প্ৰডাক্ট ছানস্ক্ৰীন লোচনে আমাৰ ছালখনক সূৰ্যৰ ক্ষতিকাৰক ৰশ্মিৰ পৰা বচাই ৰাখে সেই ক্ষতিকাৰক ৰশ্মিয়ে আমাক দিব পাৰে প্ৰি মেচিয়'ৰ এজিং মানে বয়সৰ আগতে আপুনি বুঢ়া দেখাব সেইকাৰণে আপোনালোকে সুনিশ্চিত কৰিব যাতে প্ৰতিদিনে ছানস্ক্ৰীন লোচন লগায় আৰু সেই ছানস্ক্ৰীন লোচন SPF 30 নাইবা তাতকৈ বেছি হ'ব লাগে আৰু এটা ইম্পৰ্টেণ্ট কথা হা বোলে আজি মেঘৰ বতৰ বৰষুণ দিছে আজি ৰ'দ নাই আজি ছানস্ক্ৰীন লোচন নলগাওঁ তেনেকুৱা নহয় এভৰি মৰ্ণিং সদায় ৰাতিপুৱা যেতিয়া আপুনি স্কিন কেয়াৰ ৰুটিন কৰে তাত ছানস্ক্ৰীন লোচন এড কৰিব মানে ছানস্ক্ৰীন লোচন নলগোৱাকৈ আপোনালোকে বাহিৰত নাযাব ইভেন যদি আপুনি ঘৰৰ ভিতৰত থাকে তেতিয়াও মৰ্ণিং স্কিন কেয়াৰ ৰুটিনত আপোনালোকে ছানস্ক্ৰীন লোচন লগাব লাগে ফিফথ টিপ টোপনি উজ্জ্বল ছাল পাবলৈ আমাক লাগে গভীৰ টোপনি যেতিয়া আমি ভালদৰে শুবলৈ নাপাওঁ নতুবা আমাৰ টোপনি ভাল নহয় তেতিয়া আমাৰ শৰীৰে এবিধ ষ্ট্ৰেছ হৰ্মন উৎপাদন কৰে মানে বহুত বেছিকৈ উৎপাদন কৰে আৰু সেই ষ্ট্ৰেছ হৰ্মনবিধৰ নাম হ'ল কৰ্টিজল এই ষ্ট্ৰেছ হৰ্মনবিধে কোলাজেন আৰু ইলাষ্টিনৰ ব্ৰেকডাউন কৰে সেইকাৰণে আমাৰ ছালৰ যে উজ্জ্বলতা সেয়া নাইকিয়া হৈ যায় সেইকাৰণে প্ৰতিদিনে মানে ৰাতি 7-8 ঘণ্টা টোপনি বহুতেই বেছি জৰুৰী ইয়াৰ পিছৰ টিপটো হ'ল আপুনি খাব লাগিব পুষ্টিকৰ খাদ্য মানে সুষম আহাৰ
সুষম আহাৰ কেৱল ছাল বুলিয়ে নহয় অভাৰঅল হেলথৰ কাৰণে আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি দৰকাৰী। প্ৰতিদিনে সুষম আহাৰ খাবলৈ চেষ্টা কৰিব। সুষম আহাৰ মানে য'ত থাকে বিভিন্ন প্ৰকাৰৰ ফল মূল, সেউজীয়া শাক পাচলি আৰু হোল গ্ৰেইন, লগতে প্ৰটিন। যদি আপুনি সদায় সুষম আহাৰ খায়, পুষ্টিকৰ খাদ্য খায়, তেতিয়াহ'লে অতি সহজতে সুন্দৰ ছালৰ অধিকাৰী হ'ব পাৰিব। টিপ নম্বৰ 7, এই টিপটো হ'ল ষ্ট্ৰেছ মেনেজমেণ্ট। ষ্ট্ৰেছ আৰু টেনশ্যনে কেৱল ছালখন বুলি নহয় গোটেই শৰীৰৰ ওপৰত প্ৰভাৱ পেলায়। সেইকাৰণে আপোনালোকে জানিব লাগিব ষ্ট্ৰেছ মেনেজমেণ্ট কেনেকৈ কৰিব। ষ্ট্ৰেছ টেনশ্যন এই আটাইবোৰ বস্তু আমাৰ মুখখনত দেখা দিয়ে। ষ্ট্ৰেছ আৰু টেনশ্যন দূৰ কৰাৰ কেইটামান খুব ধুনীয়া উপায় আছে, সেয়া হ'ল এক্সাৰচাইজ, য়োগা, মেডিটেশ্যন। শেষৰ টিপটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য, সেয়া হ'ল বি পেচেণ্ট, মানে আপুনি ধৈৰ্য ধৰিব লাগিব। কোৰিয়ান গ্লাছ স্কিন পাবলৈ আপোনাক লাগিব সময়, যত্ন আৰু চেষ্টা। চাওক, ভাল বস্তুৱে সময় লয়, সেইকাৰণে যদি আপোনালোকে ঘপককৈ ৰিজাল্ট নাপায় তেতিয়াহ'লে মন বেয়া নকৰিব। আপোনালোকে বাছ কি কৰিব লাগিব, ধৈৰ্য সহকাৰে এই টিপছকেইটা ফ'ল' কৰক আৰু সময়ত ৰিজাল্ট আপোনালোকে নিজেই দেখিব। তেন্তে আজিলৈ আহিছোঁ, এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।